Hi friends, আজি মই এটা নতুন এ ঘৰবো Hi friends, আজি বাৰে পতি কথাটো কবল নতে গৰজনী আহিবলা হলাই যায় কথা কিটা কবল নি দিয়ে নাই হৰবা Hi friends, আজি মই এটা নতুন ভিডিঅ লৈ আহিছো আজি মই আপোনালোকক দেখাম বুলি ভাবিছো ৰবা ধন ই ভালকে কথাটো কবল নি দিয়ে এনিটাইম চিঅৰি থাকে মোক আজি মই আমার ঘরত কি কি আছে জীবজন্তু তারপর ধন তারপরে ফুল পিতিম কিন্তু ভালকে কথা সি মোক কবল নিদে দে একদম উৎপতি আহি তো মোক মানে খোলা করে দে মূরটো ফার্স্টে আপনাদের যদি মোর ভিডিও চাই ভাল পায় তেন্তে হলে চাব অকমান চাই পেলাই হেৰি কৰি অকমান চাই মানে কমেন্ট করে নিদিব অকমান সোনকালে কমেন্ট চাই পেলাই অকমান চাই পেলাই কমেন্ট করলে স্প্যাম হয়ে যায় অকমান দুই মিনিট তিন মিনিটমান চাব নহলে দেখিছে মোক শান্তিত সি ভিডিঅ'টো কৰিবলৈ দিয়া নাই তাৰপিছতে এতিয়া মই আপোনালোক দেখাম আমাৰ ঘৰত কি কি আছে আৰু আপোনালোকে চাই যাব ভিডিঅ'টো সম্পূৰ্ণকৈ আহকচোন মই ভিডিঅ'টো চাওঁ এইযোৰ পাৰ তাৰপিছতে এইটো কয়লা আৰু এইফালে আছে আমাৰ গৰু দুজনী এজনী এইজনী আৰু এজনী শুই আছে এজনী জাৰ্চি গৰু বাৰু এজনী পোৱালিটো আমাৰ এজনী শুই আছে সেইফালে তাৰপিছতে মই দেখাম আমাৰ ঘৰত ৰোৱা নতুনকৈ ফুলখিনি এইখিনি মই এইখিনি তাৰপৰা ৰুইছোঁ এতিয়া বেছি ডাঙৰ হোৱা নাই সৰু হৈ আছে এইটো কি ফুল নাজানো বাৰু তাৰপিছতে এইখিনি মই বনাইছোঁ ভাইটি আৰু মই দুটাই বনাইছোঁ এইখিনি এডাল চক এডাল পাইপ দি বনাইছোঁ ইয়াত মাটি ভৰাই পেলাই তাৰপিছত কাটি পেলাই এনেকুৱা চাইডত এনেকৈ এনেকৈ কাটি পেলাই তাত মাটি ভৰাই পেলাই এজোপা হোৱা ইয়াত লগাইছোঁ এনেকুৱা লাগিছে বাৰু ফুলজোপা দেখিবলৈ ভাল লাগিছে দেখিবলৈ বেয়া লগা নাই বাৰু ভালেই লাগিছে তাৰপিছত অলপমান থাকা ধন তাৰপিছতে ইয়াৰ মাজে মাজে চবতে ইয়াৰ ৰুই দিছোঁ তাৰপিছত মাটিত পুতি দিছোঁ পুতি পেলাই তাৰপিছতে এইবিলাক কি কি ফুল জানো মই চিনি নাপাওঁ বাৰু সিহে আনি পেলাই ৰুইছে সেয়া তাৰপিছতে আৰু এইটোজোপা নতুনকৈ ৰুইছোঁ এইজোপা নতুনকৈ ৰুইছোঁ আৰু এইজোপাও নতুনকৈ ৰুইছোঁ তাৰপিছতে এয়া এইজোপা কি ফুল আছিলে ৰাতিপুৱা ফুলে গৰুৱে খালে নেকি পিটিব লাগিব আজি গৰু আহিলে তাৰপিছতে ইয়াত কাষে কাষে ৰুই দিছোঁ এইবোৰ তাৰপিছতে এজোপা নতুনকৈ ৰুইছোঁ গোটেইখিনি ফুল আমি নতুনকৈ কৰিছোঁ লকডাউনতে কৰিছোঁ ঘৰত থাকি এইখিনি ফুলখিনি কৰিছোঁ তাৰপিছতে এইখিনি টাবত ৰুইছোঁ এইটো এল'ভেৰা তাৰপিছতে এইটো কি ফুল আছিলে নাজানো মই চিনি নাপাওঁ তাৰপিছতে এজোপা ফুল এজোপা কি আছিলে জানো নামটো পাহৰি থাকিলোঁ এয়া তাৰপিছতে এয়া মানি প্লেণ্ট এজোপা হয় নেকি অঁ মানি প্লেণ্ট এজোপা ইয়াত লতা বগাবৰ কাৰণে এইটো কাটি পেলাই বহুৱাই দিছে এইটো কাটি পেলাই বহুৱাই দিছে হয়নে মোৰ নামতে তাৰপিছতে এজোপা কি এজোপা মানি প্লেণ্ট নহয় এজোপা বেলেগ কিবা আছিলে নুচুবা বুঢ়া নুচুবা মোৰ নামটা পিটিব তাৰপিছতে আৰু পাছলৈ দেখাম এহাল কয়লাহাল মই পোহা কয়লাহাল এহাল মই পুহিছোঁ নতুনকৈ দেই লকডাউনত আনি পেলাই বোলো পুহোঁচোন অঁ তাৰপিছত সেয়া মায়ে মাতিলে চাহ দিব হ'ল চাগে আমাৰ ঘৰত মানে চাহ আৰু চাহৰ পৰা একো কৰিবই নোৱাৰি আৰু ঐ এইযোৰ এয়া ফুল নতুনকৈ লগাইছোঁ বাৰু এয়া কিনি আনি পেলাই নতুনকৈ লগাইছোঁ কি ফুল নামটো নাজানো তাৰপিছতে এয়া এজোপা অমিতা গছ সেইবোৰ অমিতা গছজোপা এনেকৈ থৈ দিয়া আছে ৰুম ডাঙৰ হওক অলপমান ডাঙৰ হ'লে ৰুই দিব লাগিব তাৰপিছতে দেখাম আমাৰ এয়া খেতি কৰিছিলোঁ লকডাউনত গোমধান আৰু এয়া বেঙেনা সেইটো বেঙেনা কলি পেলাইছে বাৰু এটা দুটা এয়া জলকীয়াবোৰ লগা নাই ইমানকৈ বৰষুণ পাই পেলাই খেতিবিলাক চব নষ্ট হৈ গৈছে তাৰপিছত এজোপা খুদ অকণি জলকীয়া যে খুদ জলকীয়া সেইটো
তারপরে এজবাত পা বেঙ্গানা এজবাত তিয়ং তারপরে এজবা জিকা সবে এজবা এজবা কৰিছো এবু নেমুৰ নেমু লাগি আছে এবলাক এবলাক নেমু লাগি আছে ইয়াত নেমু তারপরে দেখাম আৰু আৰু দেখাম এবলাক এইবিলাক গোল নেমু দেখিছেনে বাৰু এবলাক গোল নেমু দেই এইবিলাক গোল নেমু বহুত এইবিলাক গোল নেমু সেইবিলাক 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 গোল নেমু ঢেৰ লাগি আছে 300-400 মান গোল নেমু লাগি আছে তাৰপিছতে ইয়াতে আমি ভোট জলকীয়া কৰিছিলোঁ এইখিনিতে ভোট জলকীয়াবোৰ চেচুক লাগি গৈছে চেচুক লাগি পেলাই গোটেই ভোট জলকীয়াবোৰ মৰি গৈছে মৰি যোৱা নাই মানে জলকীয়াটো গেলি গেলি গৈছে এইবিলাক ভোট জলকীয়াবিলাক চ গোটেই গেলি গেলি মাজতে কিবা হেৰি হৈ গৈছে এইবিলাক বহুত লাগিছিলে ভোট জলকীয়া ঢেৰ কলি আছে জলকীয়া এইবিলাক গোল নেমুজোপা এজোপা এজোপাও ঢেৰ বহুত লাগি আছে গোল নেমু খাই আছোঁ বা ঘৰত গোল নেমুটো দাইলত চেপি পেলাই খাবলৈ বহুত মানে গোন্ধটো বহুত ধুনীয়া লাগে তাৰপিছত মই এতিয়া এটা খাম মই এতিয়া এটা খাম কেইজোপামান জিকা এয়া জিকা আমাৰ এটা জিকা তলৰ লগাইছিলোঁ জিকা এইবিলাক লাগি আছে এইবিলাক জিকা লাগি আছে এইবিলাক সেইটো লাগি আছে এটা তাৰপিছত এটা সেইটো লাগি আছে এইটো বহুত ডাঙৰ এইটো সচলাই ৰাখিছে দেই নেক্সট বাৰ আকৌ দিবৰ কাৰণে নেক্সট বাৰ দিব দিবৰ কাৰণে সেইটো লগাই থৈছে মানে যাতে গুটিবোৰ একদম ডাঙৰ ডাঙৰ হৈ নেক্সট বাৰলৈ আকৌ দিব পাৰোঁ তাৰপিছত এইবিলাক লাগি আছে দীঘল দীঘল তাক সেইটো লাগি আছে দেখিছেনে সেইটো তলিত লাগি আছে এইবিলাক ঘৰতে আমি চব লগাই লৈছোঁ খাবৰ কাৰণে ঘৰৰ পাচলিটো খাই এনেও ভাল লাগে এইজোপা হৈছে আমাৰ কাজি নেমু এইজোপা আমাৰ একদম ওচৰতে আছে খিৰিকীখনৰ কাষতে আছে মই এনেকৈ হেঁপা মেলিয়ে ছিঙিব পাৰোঁ কিন্তু ইফালেদি গৈছোঁগৈ এইফালেদি ছিঙিলে মানে অকণমান দিগদাৰ হয় বহুত কাজি নেমু লাগিছে ওচৰৰ মানুহবিলাকে আমাৰ ঘৰৰ পৰাই নিয়ে কাজি নেমুবিলাক আৰু কাজি গৰমতো টেঙাটো লাগে আৰু ন টেঙাটো নহ'লে নহয়েই চববিলাক পাচলিয়ে আমাৰ ঘৰত আছে নেমু জিকা চববিলাক মানে কম কমকৈ হ'লেও সকলো পাচলি আমাৰ ঘৰতে আছে এইটো এটা জিকা এজোপাটো লাগি আছে এইফালেও জিকা আছে বহুত এইবিলাক এইটো জিকা লাগি আছে তাৰপিছতে এইটো এইটো ছিঙিব হৈছে এইটো খাম আৰু এইটো বেছিদিন নাই এইটো ডাঙৰ হ'লে খাম আমি খাবলৈ নিম এইটো গেলি গ'ল বাৰু দেই এইটো গেলি গ'ল কেলৈ গেলি গ'ল জানো নাজানো কিবা বৰষুণটো বেছিকৈ পালে বোলে পাচলিবোৰ গেলি যায় যে সেইটো গেলি গ'ল।